সমাগত ৰাজ্যৰ পাঁচটা সমষ্টিৰ উপনিৰ্বাচন আৰু সেই পাঁচ সমষ্টিৰ উপনিৰ্বাচনক লৈ ইতিমধ্যে শাসক বিৰোধী সাজু হৈ পৰিছে। কালিলৈকে সাজু হোৱা নাছিল বিজেপি, কিন্তু ভিতৰি ভিতৰি সাজু হৈ আছে এতিয়া বিজেপিও। এক প্ৰকাৰ শাসকীয় পক্ষই বিৰোধীক ধৰাশায়ী কৰিবলৈ, পাঁচ সমষ্টিত বিৰোধীক ধৰাশায়ী কৰিবলৈ সাজু হৈছে। এইবাৰ বিশেষ ৰণনীতি প্ৰস্তুত কৰিছে মুখ্যমন্ত্ৰীয়ে। দিশপুৰতে বহি পাঁচ সমষ্টিত কেনেধৰণে নিৰ্বাচনী প্ৰচাৰ চলালে বা কি কি কথা প্ৰসংগ উত্থাপন কৰিলে পাঁচ সমষ্টিত অনায়াসে শাসকীয় পক্ষই জয়লাভ কৰিব পাৰিব, সেই ৰণনীতি প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এবাৰ পাঁচ সমষ্টিৰ উপনিৰ্বাচনক লৈ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু মন্তব্য কৰিছে যে উপনিৰ্বাচনৰ যি অনুষ্ঠিত হ'ব, বঙাইগাঁও সমষ্টি এৰি দিয়া হ'ব অগপক, চিলি সমষ্টি এৰি দিয়া হ'ব UPPLক, আৰু 26লৈকে দুই সমষ্টি অগপ আৰু UPPLক এৰি দিয়া হ'ব। 26ৰ পাছতহে চিন্তা চৰ্চা কৰা হ'ব যে দুই সমষ্টি আগন্তুক সময়ত বা 26ত কাক দিয়া হ'ব। এনেধৰণৰ কথা চলিছে এতিয়া যিহেতুকে উপনিৰ্বাচনৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য। বঙাইগাঁও সমষ্টি এৰি দিব অগপক, চিল্লি সমষ্টি এৰি দিব UPPLক, আৰু 26লৈকে দুই সমষ্টি অগপ UPPLক এৰি দিব বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছে। যদিহে চোৱা যায় তেতিয়াহ'লে কেইবাবাৰৰো বিধায়ক তথা মন্ত্ৰী ফণী ভূষণ চৌধুৰীক যেতিয়া সাংসদ হিচাপে নিৰ্বাচিত হ'ল আৰু সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছতেই বিধায়ক পদ খালী হৈ পৰিছিলে আৰু বিধায়কৰ সেই স্থান ফিল আপ কৰিবলৈ ইতিমধ্যে বিজেপিৰ আৰু অগপৰ যি বুজাবুজি, সেই বুজাবুজি চুক্তিৰ মৰ্মে 26লৈকে বিধানসভা বা বঙাইগাঁও সমষ্টি অগপৰ দখলত থাকিব আৰু 26ৰ পাছতহে অগপৰ পৰা বিজেপিয়ে কাঢ়ি লোৱাৰ বা বিজেপিয়ে লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। এনেধৰণৰ অংক চলি আছে বা বুজাবুজি চলি আছে বুলি গোপন তথ্য প্ৰকাশ পাইছে আৰু ঠিক সেই সময়তে মুখ্যমন্ত্ৰীয়ে পাঁচ সমষ্টিৰ উপনিৰ্বাচনক লৈ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। তেওঁ লগতে কৈছে যে চামগুৰি সমষ্টিত বিজেপিৰ বাবে কঠোৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব, কঠিন প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব, কাৰণ মুখ্যমন্ত্ৰীৰ এসময়ৰ নলে গলে লগা বন্ধু, এসময়ৰ ঘনিষ্ঠ বন্ধু ৰকিবুল হুছেইনৰ পূৰ্বৰ সমষ্টি আছিলে, কিন্তু সেই ৰকিবুলৰ পূৰ্বৰ সমষ্টি এতিয়া কাৰ দখললৈ যাব বা কেনেদৰে বিজেপি সেই পূৰ্বৰ সমষ্টি বা বিজেপিয়ে কেনেদৰে কংগ্ৰেছৰ পৰা কাঢ়ি আনিব, এনেধৰণৰ বিশেষ ৰণনীতি প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইফালে বিজেপিৰ এই বিশেষ ৰণনীতিৰ সমান্তৰালকৈ কংগ্ৰেছ বা বিৰোধী পক্ষও এক প্ৰকাৰ ৰণনীতি প্ৰস্তুত কৰিছে। পাঁচ সমষ্টিৰ উপনিৰ্বাচনৰ কংগ্ৰেছে অকলে নিৰ্বাচন খেলাৰ অংগীকাৰ কৰিছে বা নিৰ্বাচন খেলাৰ ইংগিত দিছে। ঠিক সেই সময়তে ইণ্ডিয়া এলায়েন্সৰ মিত্ৰতাৰ উলম্ব বিভাজনো ঘটিব পাৰে, সেই সমগ্ৰ বিষয়টোক লৈ এতিয়া চৰ্চা চলিছে। ঠিক সেই সময়তে মুখ্যমন্ত্ৰীৰ বিশেষ ৰণনীতি কেনেদৰে বিৰোধীক নাকপাশত বন্দী কৰি কেনেদৰে পৰাজয় কৰিব পাৰি ৰণনীতি, সেই সমগ্ৰ বিষয়টোক লৈ চৰ্চা চলিছে। আৰু দিল্লীত ক্ষমা কৰিব, দিশপুৰত বহি মুখ্যমন্ত্ৰীগৰাকীয়ে বিৰোধীৰ যি অগ্ৰগতি, সেই অগ্ৰগতিলৈ লক্ষ্য ৰাখি ৰণনীতি প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে। এক প্ৰকাৰ বঙাইগাঁও সমষ্টি 26লৈকে অগপৰ হাতত থাকিব আৰু অগপৰ 26ৰ পাছত অগপৰ দখললৈ নাহিব নেকি, এনেধৰণৰ প্ৰশ্ন উত্থাপন হৈছে। যদিহে 26ৰ পিছত বিধান বা অগপৰ যি পূৰ্বৰ সমষ্টি আছিলে বা বৰ্তমানৰ বঙাইগাঁও সমষ্টি, সেই সমষ্টি যদি বিজেপিয়ে লয় তেতিয়াহ'লে কি কোনটো সমষ্টি অগপক দিব, এনেধৰণৰ বহুকেইটা বিষয় উত্থাপিত হৈছে। পাঁচটা সমষ্টিৰ ভিতৰত আছে চিল্লি আছে, বঙাইগাঁও আছে, চামগুৰি, বিহালী, এই লগতে আন এটা সমষ্টি হৈছে, আৰু সেই সমষ্টিকেইটা আটাইকেইটা সমষ্টিতেই নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে। নৱেম্বৰ বা ডিচেম্বৰ মাহত অনুষ্ঠিত হ'ব উপনিৰ্বাচন, ঠিক সেই সমান্তৰালকৈ এতিয়া প্ৰস্তুতি চলাইছে শাসক আৰু বিৰোধীয়ে।
যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017